মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ ভালে আছে। আজি আমি পঞ্চম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ কোণ, কোণৰ মান নিৰ্ণয় আৰু কোণৰ প্ৰধান ভাগসমূহৰ বিষয়ে থূলমূলকৈ আলোচনা কৰিম। তোমালোকে মন কৰিছা যে ঘড়ীৰ কাঁটা কেইডাল বিভিন্ন সময়ত বেলেগ বেলেগ অৱস্থানত থাকে। ঘড়ীৰ দুডাল কাঁটা এটা নিৰ্দিষ্ট বিন্দুত লগ লাগি একোটা কোণ উৎপন্ন কৰে। ঘড়ীৰ কাঁটাডালক যদি আমি দুডাল ৰেখা হিচাপে ধৰি লওঁ, তেন্তে ৰেখা দুডালে যি বিন্দুত লগ লাগিব তাত এটা কোণৰ উৎপত্তি হয়। যিটো বিন্দুত ৰেখাডাল লগ লাগে সেই বিন্দুটোক কোণটোৰ শীৰ্ষ বিন্দু বোলে। আমি আমাৰ চাৰিওফালে বিভিন্ন ধৰণৰ কোণ বা কোণিক আকৃতি দেখিবলৈ পাওঁ। এতিয়া এই কোণবোৰ কেনেদৰে জুখিব পাৰি সেই বিষয়ে আলোচনা কৰোঁ আহা। তোমালোকে নিশ্চয় তোমালোকৰ জ্যামিতি বাকচত এনেকুৱাবিধ সঁজুলি দেখা পাইছা। এই সঁজুলিবিধক আমি কোণ মাপক যন্ত্ৰ বোলো। কোণৰ জোখক ডিগ্ৰী একক প্ৰকাশ কৰা হয়। কোণমান যন্ত্ৰত এটা কেন্দ্ৰবিন্দু আৰু এটা আনুভূমিক ৰেখা থাকে। কোণমান যন্ত্ৰত থকা এই আনুভূমিক ৰেখাডাল আৰু কেন্দ্ৰবিন্দুটো কিদৰে কোণ এটা জোখতে ব্যৱহাৰ কৰা হয় আমি অলপ পিছত আলোচনা কৰিম। তাৰ আগতে আমি কিছু কথা জানি লওঁ। কোণমান যন্ত্ৰৰ অৰ্ধবৃত্তাকাৰ অংশটোৰ কিছুমান সৰু সৰু দাগ কটা থাকে। এই দাগসমূহে একোটা ডিগ্ৰী বুজায়। কোণমান যন্ত্ৰৰ সহায়ত কেনেদৰে কোণৰ মান নিৰ্ণয় কৰিব পাৰি সেয়া চেষ্টা কৰি চাওঁ। ইয়াত আমি জুকিৰ বাবে এটা নীলা ৰঙৰ আৰু এটা সেউজীয়া ৰঙৰ কোণ লৈছোঁ। এটা কোণৰ জোখ লোৱাৰ আগতে আমি মন কৰিব লাগিব যাতে কোণমান যন্ত্ৰৰ আনুভূমিক ৰেখাডাল জোখ ল'ব লগা কোণটো আনুভূমিক ৰেখাডালৰ ওপৰত আৰু কেন্দ্ৰবিন্দুটো কোণমান যন্ত্ৰৰ কেন্দ্ৰবিন্দুৰ ওপৰত সঠিকভাৱে পৰে। কোণমান যন্ত্ৰটো বেঁকাকৈ বহুৱালে আমি কোণৰ সঠিক জোখ নিৰ্ণয় কৰিব নোৱাৰোঁ। এতিয়া আমি কোণ দুটা জোখো আহা। কোণমান যন্ত্ৰটো সঠিকভাৱে বহোৱাৰ পিছত দেখা গ'ল নীলা ৰঙৰ কোণটোৰ মান 30 ডিগ্ৰী আৰু সেউজীয়া ৰঙৰ কোণটোৰ মান 130 ডিগ্ৰী হৈছে। বৰমা ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে বিভিন্ন কোণৰ মান কেনেদৰে নিৰ্ণয় কৰিব পাৰি সেয়া জানিব পাৰিলা। এতিয়া আমি কোণৰ প্ৰধান ভাগকেইটাৰ বিষয়ে অকণমান আলোচনা কৰোঁ। যিবোৰ কোণৰ মান 90 ডিগ্ৰীতকৈ কম তেনে কোণক সূক্ষ্ম কোণ বোলা হয়। যিবোৰ কোণৰ মান 90 ডিগ্ৰী হয় সেইবোৰ কোণক আমি সমকোণ বুলি কওঁ। যিবোৰ কোণৰ মান 90 ডিগ্ৰীতকৈ বেছি কিন্তু 180 ডিগ্ৰীতকৈ কম হয় সেইবোৰ কোণক আমি স্থূলকোণ বুলি কওঁ। আমি আজি কি কি আলোচনা কৰিলো, কোণ কেনেকৈ সৃষ্টি হয়, কোণৰ মান কিদৰে নিৰ্ণয় কৰিব পাৰি আৰু কোণৰ প্ৰধান ভাগসমূহ কি কি। ধন্যবাদ, আজিলৈ ইমানতে এৰিছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পুনৰ লগ পাম।